এঠিঙীয়া বগলী নিতন আছে গধূলি, পথাৰত থাকিলে সেউজীয়া, বজাৰত গ'লে ক'লা আৰু ঘৰত আহিলে ৰঙা, ওপৰৰ পৰা পৰিল ধুম, ধুমৰ কৰিত এখনুম, হাবিত কাহে ওলাই নাহে, কি হ'ব বাৰু, মাটি তলৰ বগা ভৰি সাজ পিন্ধে কুৰি কুৰি, কি গুটিৰ বাকলি নাই, এঠিঙীয়া বগলী নিতন আছে গধূলি, মাত আছে মানুহ নাই, ঘৰ আছে দুৱাৰ নাই, কি হ'ব পাৰে। নমস্কাৰ গাইছ, মই স্বৰ্ণ, আপোনালোকক পুনৰ এবাৰ আমাৰ ইউটিউব চেনেল স্বৰ্ণ ক্ৰিয়েশ্যনত স্বাগতম জনাইছোঁ। তো আজি আমি ধুনীয়া ধুনীয়া হাতৰ একদম চিম্পল চিম্পল একদম চিম্পল আৰম্ভ কৰোঁ। তো খাটি খাটি মৰম খুটি মাৰি দিব গীতৰ গাঠি চাম আৰু কোনে কোনে পাৰে বলক। দাদা আপোনাৰ নাম? মোৰ নাম দিলীপ ৰংহাং। ঠিক আছে, এঠিঙীয়া বগলী নিতৌ নাচে গধূলি, কি হ'ব? এঠিঙীয়া বগলী নিচৌ নাচে গধূলি, আপুনি চিন্তা কৰকচোন, এঠিঙীয়া বগলী নিতৌ নাচে গধূলি, নাজানো কি হ'ব, পথাৰত থাকিলে সেউজীয়া, বজাৰত গ'লে ক'লা আৰু ঘৰত আহিলে ৰঙা, কি হ'ব? পথাৰত থাকিলে সেউজীয়া, বজাৰত গ'লে ক'লা আৰু ঘৰত আহিলে ৰঙা, কি হ'ব? কিবা হ'ব তোমাৰ? নাজানো। নাজানা, অলপ আইডিয়া কৰাচোন কি হ'ব পাৰে। অঁ, পথাৰত থাকিলে সেউজীয়া, বজাৰ গ'লে ক'লা আৰু ঘৰত আহিলে ৰঙা, বিলাহী নেকি? বিলাহী, বিলাহীটো ঘৰত যাবলৈ ক'লা হয় জানো, নহয় নহয়, বেছি ৰঙাই হৈ যায়। তোমাৰ? নাজানো, অকণমান চিন্তা কৰিবা নেকি, কি হ'ব পাৰে? নাজানো, বিলাহী তোমাৰ মতে, বিলাহী তোমাৰ মতে কি হ'ব, তুমিতো কোৱা কিবা এটা, বিলাহী হ'ব, বিলাহী হ'ব, কেনেকৈ বিলাহী হ'ব ক'ব পাৰিবা নেকি? পথাৰত থাকিলে সেউজীয়া থাকে, তেতিয়া বজাৰত যায় তেতিয়া বনাই চনাই লৈ যায় ক'লা থাকে, আকৌ ঘৰত যোৱা আছে ৰঙা, তাৰমানে চাহ বনোৱা আছে ৰঙা হৈ যায়। দাদা আপোনাৰ নাম? মোৰ নাম মহম্মদ জিয়ারুল ইসলাম। ঠিক আছে, ওপৰৰ পৰা পৰিল ধুম, ধুমৰ কৰিত এখন ৰুম, হাতৰ হিচাপে আপুনি গেছ কৰিব, ওপৰৰ পৰা পৰিল ধুম, ধুমৰ কৰিত এখন ৰুম, তো কি হ'ব, কঁঠাল হ'ব, কঁঠাল বেলেগ কিবা অহা নাই, অকল কঁঠালটো আহি আছে। হয়, আপোনাৰ এনচাৰটো শুদ্ধ হৈছে, কঁঠাল মানে মই এনেই পাজল ল'বৰ কাৰণে কৈছিলোঁ আৰু, আপোনাৰ এনচাৰটো শুদ্ধ হৈছে, কঁঠাল মানে নোমটো মানে এইকাৰণে কৈছে, সোংকেইটা থাকে নহয়, মানে সেইটোক মানে নোম হিচাপে বুজাইছে হাতৰ হিচাপে। দাদা আপোনাৰ নামটো? মোৰ নামটো জিন্তু ডেকা। ঠিক আছে, আৰু তোমাৰ? সীমান্ত দাস। ঠিক আছে বাৰু, হাবিত কাহে ওলাই নাহে, কি হ'ব বাৰু? কুঠাৰ, কুঠাৰ, চিঞৰ জানো, চিঞৰ, তোমাৰ চিঞৰ, একদম চিঞৰ, কেনেকৈ মানে বুজাই দিব নেকি, হাবিত কাহে ওলাই নাহে, কেনেকৈ কুঠাৰ যে ক'লা মানে কেনেকৈ হ'ল, মানে কুঠাৰটো কেনেকৈ হ'ল? এইটো আগতে যেতিয়া আমাৰ খৰিকটীয়া আছিল, তেওঁলোকে হাবিত যায় খৰি কাটি থাকে আৰু তাৰ মাতটো আহি থাকে, কিন্তু আমি বস্তু কুঠাৰখনটো ওলাই নাহে, তাৰ মাতটোহে শুনি থাকোঁ, সেইকাৰণে কয় হাবিত কাহি থাকে ওলাই নাহে। মজা আয়া হৈছে গাইছ, দাদাৰ মানে কোৱাটো মানে শুদ্ধ হৈছে, হাবিত কাহে ওলাই নাহে তাৰ মানে কুঠাৰ হ'ব, যিহেতু মানে জংঘলত মানে কাটি থাকে, চাউণ্ডটো ওলাই থাকে, সেইকাৰণে কৈছে হাবিত কাহে ওলাই নাহে। বাইদেউ আপোনাৰ নাম? কৃষ্ণামণি কলিতা। ঠিক আছে, আমাৰ হাতৰ হয় সেই হিচাপে আপুনি আইডিয়া কৰিব হা, মাটি তলৰ বগা ভৰি সাজ পিন্ধে কুৰি কুৰি, মাটি তলৰ বগা ভৰি সাজ পিন্ধে কুৰি কুৰি, নহৰু, নহৰু, আৰু চিন্তা কৰিব নেকি, আলু কচু নে এনেকুৱা থাকে যে কচু এটা, নকওঁ আমি খালি দাৰি ক'ব লাগিব, নক'ব নোৱাৰিম, মাটি তলৰ বগা ভৰি সাজ পিন্ধে কুৰি কুৰি, মানে বিশ্বক কুৰি বুলি কয় নহয়, ऐसा कौन सा गुटी है जिसका बाकुली नहीं होता है? बाकुली माने क्या है? बाकुली माने मतलब वस्त्र, वस्त्र, ऐसा कौन सा मतलब गुटी है उसका वस्त्र नहीं होता है, कपड़ा नहीं होता है?
गुटी तो समझते है ना गुटी तो अंदर में गोती नहीं हो वाला। ऐसा कौन सा गुटी है जिसका वस्त्र नहीं होता है? स्किन नहीं होता है। हाँ स्किन नहीं होता है। हाँ स्किन नहीं होता है, सही पकड़े। हाँ वो तो मालूम नहीं है मेरे को। थोड़ा सोचिए तो, गैस कीजिए। ऐसा कौन सा चीज़ है जिसका स्किन नहीं होता है? टोमेटो। टोमेटो नहीं, टोमेटो नहीं है। टोमेटो इज नॉट अ फ्रूट ना। टोमेटो इज अ फ्रूट। नहीं गुटी होगा, मतलब गुटी। ऐसा कौन सा गुटी है जिसका बाकुली नहीं होता है? अरे कहना क्या चाहते हो? बकोली माने आप क्या बोले? बकोली मतलब स्किन, स्किन वस्त्र मतलब कपड़ा नहीं होता है। गुटी होगा लेकिन, गुटी जैसे फल का गुटी होता है। आई डोंट नो मैन, नहीं मालूम। ठीक है मैं बोल देता हूँ, हिल गुटी पत्थर। पत्थर जनता माफ नहीं करेगी। हिल गुटी पत्थर मतलब आंसर होगा पत्थर। हिल गुटी बोलता है उसको, ऐसा में होने से हिल गुटी होगा। पत्थर को मतलब हिंदी में बोलने से पत्थर होगा। अच्छा अच्छा আপনার নাম? মোর নাম মিস নাজুমা বেগম। আপনার? নাসিমা আক্তার। ঠিক আছে, আমার হাতর হয়ে এসে আপনি আইডিয়া করব। হ্যাঁ, এঠিঙ্গিয়া বগলি নিত আছে গধূলি। কি কলে? এঠিঙ্গিয়া বগলি নিত আছে গধূলি। আপনি হাতর হিসাবে আইডিয়া করব, এঠিঙ্গিয়া বগলি নিত আছে গধূলি। আইডিয়া নাই। আপনার? বগলী নিত আছে গধূলি, মানে গধূলি বেছিকে ধূপটো লগাওঁ আমি, হয়নে? মেম আপোনাৰ নামটো? মাইনী শৰ্মা। আপোনাৰ? জানুবি ডেকা। ঠিক আছে, আৰু মাত আছে মানুহ নাই, ঘৰ আছে দুৱাৰ নাই, কি হ'ব পাৰে? মানে আইডিয়া লগাওকচোন, কি বস্তু হ'ব পাৰে? ৰেডিঅ'? একদম চিয়'ৰ? নহয় জানো, কেনেকৈ মানে কওঁ নেকি? মানে ৰেডিঅ'টো ভিতৰৰ পৰাটো চাউণ্ড আহে সেইটো কাৰণত, কিন্তু আমি দেখা নাপাওঁ আৰু দুৱাৰটো তাত একো নাই, তথাপিতো ভিতৰত কোনোবা থকা যেন ভাৱ হয় ন আমাৰ। সেইটো হৈছে গাইজ, মেমৰ এনচাৰটো শুদ্ধ হৈছে, ৰেডিঅ' হ'ব। মাত আছে মানুহ নাই, ঘৰ আছে দুৱাৰ নাই। ঠিক আছে, ধন্যবাদ। থেংক ইউ থেংক ইউ ঠিক আছে, থেংক ইউ দে ইমানখিনি টাইম দিলে, ধন্যবাদ। ঠিক আছে, থেংক ইউ থেংক ইউ ঠিক আছে, থেংক ইউ দে, থেংক ইউ থেংক ইউ ঠিক আছে, থেংক ইউ দে, থেংক ইউ ঠিক আছে, ধন্যবাদ, থেংক ইউ ঠিক আছে, থেংক ইউ দে ইমানখিনি টাইম দিলে। তো গাইজ, এণ্ডিঙৰ সময়তে মই এটা আপোনাৰ ৰেপ চং শুনাম। সুহান মই ঘূৰি ঘূৰি মানুহ ধৰি হাতৰ কৰোঁ, হাতৰ কৰি কৰি আপোনালোকৰ ভিডিঅ' আপলোড কৰোঁ। কমেণ্ট কৰি জনাম ভিডিঅ'টো কেনেকুৱা হৈছে, আজি আৰু নেক্সট এনেকুৱা ভিডিঅ' আহি থাকিব এইটো চেনেলত, মৰালৈকে আহি থাকিব, যেতিয়ালৈকে জান আছে প্ৰাণ আছে তেতিয়ালৈকে ভিডিঅ' আহি থাকিব ইয়াৰ এই চেনেলত। আজিলৈ আহিছোঁ গাইজ, বাই বাই। 200 ৰুপিয়া দে আৰু 50 ৰুপিয়া কাট ওভাৰ এক্টিং কৰিবি।